নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকক সকলোকে এই চাটামি চেনেল ইউটিউবে স্বাগতম। আজিও আমি তোমালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। নেলসন মেণ্ডেলা, সৰু ৰচনা আৰু কেইটামান মহান উক্তি। তেনেহ'লে আহক আমি ভিডিঅ'খন আৰম্ভ কৰোঁ। নেলসন মেণ্ডেলা নাম আপোনালোকে নিশ্চয় শুনিছে, আৰু যিসকলে শুনা নাই তেওঁলোকক কৈছোঁ যে নেলসন মেণ্ডেলা আছিল দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি। নেলসন মেণ্ডেলাৰ জন্ম হৈছিল 1917 চনৰ 18 জুলাইত এক দুখীয়া পৰিয়ালত। দক্ষিণ আফ্ৰিকাত তেওঁ বহুতবাৰ আন্দোলনত অংশগ্ৰহণ কৰিছিল আৰু তাৰ বাবে দক্ষিণ আফ্ৰিকাৰ চৰকাৰে দীৰ্ঘ 27 বছৰ কাৰাবন্দী কৰি ৰাখিছিল নেলসন মেণ্ডেলাক। আৰু তেওঁ 1993 চনত নোবেল বঁটা পাইছিল। 1934 চনত দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হয়। মোক মোৰ সফলতা দি বিচাৰ নকৰিবা, ব্যৰ্থতাৰ পৰা কিমানবাৰ ঘূৰি থিয় হৈছোঁ সেইটো লৈ বিচাৰ কৰা। কোনোবাই যদি নিজৰ লক্ষ্য স্থিৰ থাকে তেনেহ'লে তেওঁ জয় হ'বই, আৰু যদি নিজৰ লক্ষ্যত স্থিৰ হ'ব নোৱাৰে তেনেহ'লে হাজাৰবাৰ চেষ্টা কৰিলেও জয় হ'ব নোৱাৰে। জীৱনত যদি কিবা কৰিব বিচৰা তেনেহ'লে অকলেই কেনেকৈ যুঁজিব লাগে সেয়া শিকি লোৱা, দহজনৰ লগত নহয় অকলেই কৰিব। যেতিয়া এজন মানুহে বিবেচনা কৰে যে নিজ জাতি আৰু দেহৰ প্ৰতি তেওঁ দায়িত্ব পালন কৰিছে তেতিয়া তেওঁ শান্তিতে মৃত্যুবৰণ কৰিব পাৰে। কোৱা হয় যে কোনেও এটা জাতিক জানিব নোৱাৰে যেতিয়ালৈকে কোনোবাই কাৰাবন্দী নাথাকে। আপুনি যদি শত্ৰুৰ লগত শান্তিৰে থাকিব বিচাৰে তেনেহ'লে তাৰ লগত আপোনাৰ মিলি যাব লাগিব, তেনেহ'লে আপোনাৰ শত্ৰু আপোনাৰ সংগী হৈ যাব। শিক্ষা হৈছে সকলোতকৈ শক্তিশালী অস্ত্ৰ, যাৰ মাধ্যমত পৃথিৱী সলনি কৰি দিব পাৰোঁ। মানুহৰ অহংকাৰে কেতিয়াও সত্যক গ্ৰহণ কৰিব নিদিয়ে, সেইবাবে অহংকাৰ কৰা উচিত নহয়। জীৱনৰ নিয়ম হ'ল সদায় ভুল মানুহবোৰে আপোনাক সঠিক শিক্ষা দিব আৰু তাক আপুনি গ্ৰহণ কৰিব লাগিব। জীৱনৰ সকলো বস্তুৰ বাবে এক নিৰ্দিষ্ট সময় আছে, সেয়া ধৈৰ্য ধৰা আৰু জীৱনৰ প্ৰতি কৃতিত্ব হোৱা। নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে যদি এতিয়া চেনেলখন ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া আৰু লগতে এটা লাইক কৰি দিয়া। জয় আই অসম।